high. India soccer high, high. High, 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 high. Or banana hunwa lo kam na. Kam nai, kam nai. Or banana hunwa lo kam na. Kam nai, kam. Hamar jatiya jibonor sabhiman. অসমৰ কীৰ্তিচিহ্ন সমূহ কেন্দ্ৰীয় চৰকাৰে যে ব্যক্তিগত খণ্ডৰ হাতত গতাই দিব খুজিছে এই কথা আমি কেতিয়াও মানি ল'ব নিবিচাৰোঁ, কথা কেতিয়াও হ'বলৈ নিদিওঁ। আমাৰ সহ্য বীৰ্যৰ প্ৰতীক, আমাৰ স্বাভিমান, আমাৰ অহংকাৰ, এইবিলাক বস্তু যাতে তেওঁলোকে কেন্দ্ৰীয় চৰকাৰে ব্যক্তিগত খণ্ডৰ হাতত দিব নোৱাৰে। আৰু গোলাঘাট জিলাৰ ৰাষ্ট্ৰীয় যিখন আমাৰ উদ্যান আছে, এই উদ্যানখনো তেওঁলোকে কেন্দ্ৰীয় চৰকাৰৰ হাতত কেন্দ্ৰীয় চৰকাৰে ব্যক্তিগত খণ্ডৰ হাতত গতাই দিব, এই কথা কেতিয়াও আমি মানি ল'ব নোৱাৰোঁ। গতিকে সময় থাকোঁতে আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰত্যাহ্বান জনাইছোঁ যে অতি সোনকালে এই ব্যৱস্থা বন্ধ কৰিব লাগিব, এই সিদ্ধান্ত তেওঁলোকে প্ৰত্যাহাৰ কৰিব লাগিব। আৰু একেলগে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াও গোটেই বিষয়টোৰ ক্ষেত্ৰত মৌনতা অৱলম্বন কৰি একো বক্তব্য নাৰাখিলে কিন্তু এই কথাটো কেতিয়াও অসমৰ জাতীয় জীৱনৰ কাৰণে ভাল কথা হ'ব নোৱাৰে। গতিকে আমি প্ৰত্যাহ্বান জনাইছোঁ অসমৰ মুখ্যমন্ত্ৰীগৰাকীও, গতিকে মুখ্যমন্ত্ৰীগৰাকীও অতি সোনকালে তেওঁ নিজৰ স্থিতি স্পষ্ট কৰক। আৰু পুনৰ আমি এটা কথা কৈছোঁ যে অসমৰ জাতীয় জীৱনৰ আমাৰ অহংকাৰ, আমাৰ গৌৰৱ, আমাৰ কীৰ্তিচিহ্নসমূহ কেতিয়াও আমি ব্যক্তিগত খণ্ডৰ হাতত কেন্দ্ৰীয় চৰকাৰে যি দিব বিচাৰিছে এই কথা আমি কেতিয়াও মানি নলওঁ। ইয়াতকৈ আমি তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়িবলৈ কিন্তু আমি বাধ্য হ'ম।